নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা চাইনাই পিপলছ ৰিপাব্লিক অফ চাইনাই ভাৰতৰ খেলুৱৈক ষ্টেপল ভিজা দি চাইনাত প্ৰৱেশ কৰাৰ অনুমতি দিছে কিয় অৰুণাচল প্ৰদেশৰ লোকসকলক চাইনাই ষ্টেপল ভিজা কিয় প্ৰদান কৰে ষ্টেপল ভিজা কি বস্তু কেৱল অৰুণাচল প্ৰদেশেই নহয় জম্মু কাশ্মীৰৰ নিবাসীকেও চাইনাইকে ষ্টেপল ভিজা দিয়ে এই বাতৰিৰ শিৰোনাম দখল কৰিছে কিন্তু এয়া নতুন কথা নহয় 2011 চনতো এই বাতৰিৰ শিৰোনাম দখল কৰিছিলে 2013 চনতো দখল কৰিছে এইবাৰ চাইনাৰ চেংডুত যি ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ অনুষ্ঠিত হৈছে ফিচু ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ অনুষ্ঠিত হৈছে সেই ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত অংশগ্ৰহণ কৰিবলৈ ভাৰতৰ পৰা 227 জনীয়া এক খেলুৱৈৰ দলে ৰাওনা হৈছিলে বিভিন্ন সময়ত বিভিন্ন গোটত এই খেলুৱৈসমূহ ৰাওনা হৈছে বৃহস্পতিবাৰে নিশা ইন্দিৰা গান্ধী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট নতুন দিল্লীত উপস্থিত হৈছিলে উচু টীমটো উচু হৈছে কুমফু বুলি এক প্ৰকাৰ ক'ব পাৰি চাইনিজ মাৰ্চিয়েল আৰ্ট চাইনিজ মাৰ্চিয়েল আৰ্টটো এই যি ক্ৰীড়া মহোৎসৱ সেই ক্ৰীড়া মহোৎসৱৰ এক অন্যতম অংশ আৰু এই উচুৰ টীমটো 8 জনীয়া এটা টীম আৰু 3 গৰাকী কোচ এই টীমটো চাইনালৈ বুলি ওলাইছিলে দিল্লীৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত তেওঁলোক উপস্থিত হৈছিলগৈ তাৰে 8 গৰাকীৰ 3 গৰাকী চাইনিজ মাৰ্চিয়েল আৰ্ট উচু নামৰ এই খেলবিধৰ 3 গৰাকী খেলুৱৈ আছিল অৰুণাচল প্ৰদেশৰ হয় আমাৰ সমীপৰ অৰুণাচল প্ৰদেশৰ তেওঁলোকৰ নামকেইটা হৈছে নেইমান ৱাংচু অনিলু টেগা আৰু মেপাং লাংগু এই 3 গৰাকী খেলুৱৈৰ যি ভিজা সেই ভিজা আছিলে ষ্টেপল ভিজা ভিজাত ষ্টেম্প মৰা নাছিলে ষ্টেপল ভিজা কি সেই বিষয়ে ক'ম যাৰ কাৰণে তেওঁলোকক ইমিগ্ৰেশ্যন অথৰিটিয়ে ইমিগ্ৰেশ্যন পাৰ হৈ যাবলৈ নিদিলে আৰু গোটেই টীমটোৱে চাইনাই ষ্টেপল ভিজা দিয়াৰ কাৰণে গোটেই টীমটোৱে উইথড্ৰ কৰিলে এই 8 যোগ 11 8 গৰাকী খেলুৱৈ গৰাকী কোচে চাইনা যোৱাৰ পৰা বিৰত থাকিল তেওঁলোক ঘূৰি আহিলে এক বিতৰ্কৰ সূত্ৰপাত হ'ল বিদেশ মন্ত্ৰালয়ে এই সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰিলে এতিয়া আহোঁ মন্তব্যত কি কৈছিলে ক'ম কিন্তু মন্তব্যত কি কৈছিলে অৰিন্দম বাগচি স্পক্স পাৰ্চন মিনিষ্ট্ৰী অফ ফৰেন এফেয়াৰ্ছে কি কৈছিলে সেই বিষয়ে আহিম কিন্তু আমি জানি ল'ব লাগিব ষ্টেপল ভিজা কি আমি যেতিয়া কোনোবা এখন দেশলৈ যাওঁ আমাক প্ৰয়োজন হয় পাছপোৰ্টখনৰ পাছপোৰ্টখনত 37 পৃষ্ঠা থাকে বা ততোধিক পৃষ্ঠা থাকে আৰু যিখন দেশলৈ যাওঁ সেইখন দেশৰ নতুন দিল্লীত থকা যি অফিচ যি কাৰ্যালয় এম্বেচি বুলি ক'ব পাৰি হাই কমিশ্যনাৰ অফিচ অফ দি হাই কমিশ্যনাৰ বুলি ক'ব পাৰি তেওঁলোকে ভিজা প্ৰদান কৰে সেই ভিজাখন ষ্টেম্প মাৰি দিয়ে এটা ষ্টিকাৰ যিখন পাছপোৰ্টৰ এটা পৃষ্ঠাত সংলগ্ন কৰি দিয়ে ষ্টিকাৰখন সংলগ্ন কৰি দিলে যিখন ষ্টিকাৰ পাছপোৰ্টৰ সেই পৃষ্ঠাটোৰ পৰা আঁতৰাই নিব নোৱাৰি সেয়াই হৈছে ভিজা আৰু সেইখন দেশত ভাৰত এৰাৰ লগে লগে এয়াৰপৰ্টৰ যি ইমিগ্ৰেশ্যন আছে ইমিগ্ৰেশ্যনে ভাৰত এৰিলে বুলি এটা ষ্টাম্প মাৰি দিয়ে আৰু সেইখন দেশত প্ৰৱেশ যেতিয়া কৰা হয় সেইখন দেশৰ ইমিগ্ৰেশ্যন এয়াৰপৰ্টত সেইখন দেশত প্ৰৱেশ কৰিলে বুলি এটা ষ্টাম্প মাৰি দিয়া হয় এটা চিল মাৰি দিয়া হয় আৰু ঘূৰি আহোঁতেও সেই একেই প্ৰক্ৰিয়া হয় কিন্তু চাইনাই যি ষ্টেপল ভিজাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে 2005 চনমানৰ পৰা কম কেতিয়াৰ পৰা আৰম্ভ কৰিছে ষ্টেপল ভিজা হৈছে চাইনাই সেই ষ্টেম্পটো মাৰি নিদিয়ে সেই ষ্টিকাৰখন লগাই নিদিয়ে তাৰ পৰিৱৰ্তে অতিৰিক্ত এখন কাগজত পিন আপ কৰি দিয়ে এটা পৃষ্ঠাত পাছপোৰ্টৰ এটা পৃষ্ঠাত পিন আপ কৰি দিয়ে আৰু যিজন ব্যক্তি চাইনালৈ যায় সেই ব্যক্তিজনে পিন আপ কৰি দিয়ে এটাচ কৰি দিয়ে সংলগ্ন কৰি দিয়া লুজলি লুজভাৱে সংলগ্ন কৰি দিয়া সেই কাগজখন তাৰ পৰা এৰুৱাই ল'ব পাৰে আৰু যেতিয়াই এৰুৱাই লোৱা হয় সেই ব্যক্তিজন চাইনা ভিজিট কৰাৰ কোনো তথ্য নাথাকে সেই তথ্য হেৰাই যায় কাৰণ অতিৰিক্ত কাগজখন সংলগ্নহে কৰি দিয়া হয় ষ্টেম্প মাৰি দিয়া নহয় বা এটাচ কৰি দিয়া নহয় ষ্টিকাৰ হিচাপে এটাচ কৰি দিয়া নহয় সেয়াই ষ্টেপল ভিজা এতিয়া কিয় ষ্টেপল ভিজা দিয়ে ষ্টেপল ভিজা দিয়াৰ কাৰণটো হৈছে বিশেষকৈ অৰুণাচলৰ লোকসকলক আৰু জম্মু কাশ্মীৰৰ লোকসকলক ষ্টেপল ভিজা চাইনাই সময়ে সময়ে প্ৰদান কৰিছে এক নীতিগত পদক্ষেপ তেওঁলোকে লৈছে ভাৰতৰ বিৰুদ্ধে কৰিবলৈ কাৰণ অৰুণাচলখনৰ 90,000 বৰ্গ কিলোমিটাৰ এক অংশ যি অংশক চাইনাই ইংৰাজীত ছাউদাৰ্ণ তিব্বেত বুলি কয় সেই অংশক নিজৰ টেৰিটৰী বুলি দাবী কৰে আৰু নিজৰ টেৰিটৰী বুলি দাবী কৰাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে চাইনাৰ চৰকাৰে সেইখন ৰাজ্যৰ লোকসকল যেতিয়া চাইনা ভ্ৰমণ কৰিবলগীয়া হয় তেওঁলোকক ষ্টেপল ভিজা প্ৰদান কৰে অনুৰূপ ঘটনাই ঘটে জম্মু কাশ্মীৰত কাৰণ জম্মু কাশ্মীৰ ডিছপিউটেড টেৰিটৰী বুলি চাইনাই গণ্য কৰে যাৰ পৰিপ্ৰেক্ষিতত জম্মু কাশ্মীৰৰ লোকসকলৰো ষ্টেপল ভিজা প্ৰদান কৰা হয় আৰু ভাৰতে ইয়াৰ বিৰোধিতা কৰিছে ভাৰত চৰকাৰৰ কথাটো হৈছে যদি কাৰোবাক ভাৰত চৰকাৰে পাছপোৰ্ট দিছে পাছপোৰ্ট ইছ্যু কৰিছে অৰ্থাৎ সেইগৰাকী ব্যক্তিক ভাৰতীয় নাগৰিকৰ স্বীকৃতি প্ৰদান কৰিছে বিদেশত আৰু যিহেতু পাছপোৰ্ট ভাৰত চৰকাৰে প্ৰদান কৰিছে বিদেশী ৰাষ্ট্ৰ এখনে নিজৰ দেশত সোমোৱাৰ প্ৰৱেশৰ অনুমতি দিয়াৰ আগতে সেই ব্যক্তিজনৰ গৃহৰাজ্য কি সেই কথা চোৱাৰ কোনো যুক্তি নাথাকে মন কৰিব পাছপোৰ্টখনত আমাৰ যি এড্ৰেছ সেই এড্ৰেছ সন্নিৱিষ্ট হৈ থাকে অসমৰ এক লোক এজনৰ পাছপোৰ্ট তেওঁৰ যদি স্থানীয়
পার্মানেন্ট এড্রেছ অসম তাত লিখা থাকে অৰুণাচলৰ ব্যক্তিজনৰ পাছপোৰ্টখনত পার্মানেন্ট এড্রেছ লিখা থাকিব অৰুণাচলৰ বুলি বা জম্মু কাশ্মীৰৰ ব্যক্তিজনৰ পার্মানেন্ট এড্রেছ জম্মু কাশ্মীৰ বুলি লিখা থাকিব কিন্তু সেই যি লিখা থাকে পার্মানেন্ট এড্রেছ ডমিসাইল লিখা থাকে অন্তৰ্ভুক্ত হৈ থাকে সেয়া বিচাৰ্য বিষয় কোনো বিদেশী ৰাষ্ট্ৰৰ কাৰণে হ'ব নোৱাৰে বিদেশী ৰাষ্ট্ৰৰ মাত্ৰ চাব পাছপোৰ্টখন যি পাছপোৰ্ট ভাৰত চৰকাৰে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰে গতিকে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে যিহেতু ভাৰতৰ নাগৰিক হিচাপে স্বীকৃতি প্ৰদান কৰিছে গতিকে এখন চাইনাই হওক বা অন্য ৰাজ্যই হওক তেওঁলোকে এই পাছপোৰ্ট কেৰি কৰা ব্যক্তিজনৰ ডমিচাইলটো চোৱাৰ কোনো যুক্তি থাকিব নালাগে সেই আৰু ভাৰতবৰ্ষই স্পষ্ট কৰি দিছে চাইনাই যদি এনেধৰণে ষ্টেপল ভিজা প্ৰদান কৰা প্ৰক্ৰিয়া বন্ধ নকৰে চাইনাই কিন্তু ইয়াৰ প্ৰত্যুত্তৰ দিব চাইনা অৰ্থাৎ তিব্বেত যি তিব্বেতক কি বিভিন্ন সময়ত ডিস্পিউটেড বুলি ধৰা হয় তিব্বেতৰ লোক ভাৰতলৈ যেতিয়া প্ৰৱেশ কৰিব তেতিয়াও ভাৰতে কিন্তু সেই একেধৰণৰ প্ৰত্যুত্তৰ টিট ফৰ টেট যি নীতি সেই নীতি গ্ৰহণ কৰিব বুলি অৰিন্দম বাগচীয়ে স্পষ্ট কৰি দিছে ক্লিয়াৰ কৰি দিছে বিদেশ মন্ত্ৰালয়ৰ স্পক্সপাৰ্চনে যি নিজৰ ভাষাত ক্লিয়াৰ কৰি দিয়ে এইবাৰো ক্লিয়াৰ কৰি দিছে মন কৰিব 2005 চনৰ আগলৈকে ষ্টেপল ভিজাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া নাছিলে বিজয় গোখলে প্ৰাক্তন অৱসৰী ফৰেন ছেক্ৰেটেৰী বিদেশ সচিব তেওঁ চাইনাত যিহেতু বহু বছৰ আছিল তেওঁ চাইনাৰ যি মেণ্ডেৰিন ভাষা জানে চাইনাত তেওঁ এনভয় হিচাপে ভাৰতক প্ৰতিনিধিত্ব কৰিছিল ইণ্ডিয়ান এম্বেছিত তেওঁ চাইনা সন্দৰ্ভত বহুকেইখন কিতাপ লিখিছে তাৰে এখন অন্যতম হৈছে টিয়ানামেন স্কোৱাৰ আৰু এখন অন্যতম হৈছে আফটাৰ টিয়ানামেন দি ৰাইজ অফ চাইনা তেওঁ উল্লেখ কৰিছে চাইনাই ষ্টেপল ভিজা দিয়া প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল 2005 চনত এগৰাকী বিষয়া চাইনা যাবলগীয়া আছিলে তেওঁ অৰুণাচলত কৰ্মৰত হৈ আছিলে আৰু সেইকাৰণে ষ্টেপল ভিজা প্ৰথমবাৰৰ পৰা দিয়া হৈছিল আৰু তেওঁ তেতিয়া চাইনা যাবলৈ অস্বীকাৰ কৰিছিলে 2005 চনৰ কথা আৰু 2009 চনত জম্মু কাশ্মীৰত কৰ্মৰত এজন সেনা বিষয়া এখন কনফাৰেন্স এটেণ্ড কৰিবলৈ চাইনা যাব বিচাৰিছিল তেওঁকো ষ্টেপল ভিজা প্ৰদান কৰা হৈছিল তেওঁ ইয়াৰ বিৰোধিতা কৰিছিল আৰু ভাৰত চৰকাৰৰ সেই সময়ত ইয়াৰ বিৰোধিতা চাইনাৰ চৰকাৰৰ লগত কৰিছিলে হায়েষ্ট লেভেলত কৰিছিলে ডক্টৰ মনমোহন সিঙে গোটেই বিষয়টো সেই সময়ৰ চাইনিজ যিগৰাকী প্ৰিমিয়াৰ চাইনিজ প্ৰেচিডেণ্ট তেওঁৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰিছিল আৰু বিষয়টো যাতে সমাধান সূত্ৰ ওলায় তাৰ কাৰণেও চেষ্টা কৰিছিল ডক্টৰ মনমোহন সিঙে আৰু চাইনাই প্ৰতিশ্ৰুতি দিছিল আলোচনাৰ মাজেৰে এই বিষয়টো সমাধান কৰা হ'ব কিন্তু এই বিষয়টো সমাধান তেতিয়া নহ'ল আৰু এতিয়াও এই বিষয়টো চলি আছে মন কৰিব আমাৰ মনত আছে 2011 চনত এটা কেৰাটি টীম যাব ওলাইছিলে চাইনালৈ তিনিগৰাকী অৰুণাচলৰ খেলুৱৈ আছিল তেওঁলোককো সেইধৰণে ষ্টেপল ভিজা দিয়া হৈছিলে 2013 চনতো এনে ঘটনা ঘটিছিলে আন কেইগৰাকীমান আৰ্চাৰ চাইনা যাব ওলাইছিলে তেওঁলোককো ষ্টেপল ভিজা দিয়া হৈছিলে সেই সময়ত আমি এই বাতৰিটো কৰিছিলোঁ আৰু সেই সময়ত আৰ্চাৰ এছ'চিয়েশ্যনৰ যিগৰাকী সভাপতি বিজেপি নেতা বিজয় কুমাৰ মালহোত্ৰা তেওঁৰ মন্তব্য আমি দিল্লীত লৈছিলোঁ তেতিয়াও এক বিতৰ্কৰ সূত্ৰপাত হৈছিল আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছিল পুনৰ 2023 চনত এই কেইগৰাকী খেলুৱৈ বঞ্চিত হ'ল ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত পৃথিৱীৰ বিভিন্ন দেশৰ খেলুৱৈবোৰ আহে আৰু এওঁলোকে এটা সুবৰ্ণ সুযোগ পাইছিলে এখন ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত নিজকে ৰিপ্ৰেজেণ্ট কৰাৰ কিন্তু সেই চাইনাৰ চতুৰালিৰ কাৰণে চাইনাৰ তেনেধৰণৰ নীতিৰ কাৰণে এই তিনিগৰাকী অৰুণাচলৰ খেলুৱৈ বঞ্চিত হ'ল এখন এক ইণ্টাৰনেশ্যনেল স্পৰ্টছ মিটত অংশগ্ৰহণ কৰাৰ পৰা মন কৰিব নেক্সট যি এছিয়ান গেমছ আছে সেয়াও চাইনাত অনুষ্ঠিত হ'ব আৰু ভাৰতবৰ্ষৰ পৰা এক ডাঙৰ কণ্টিনজেণ্ট চাইনালৈ যাবলগীয়া হ'ব আৰু স্বাভাৱিকতে এই কণ্টিনজেণ্টত অৰুণাচলৰ খেলুৱৈ থাকিব গতিকে বাকী খেলুৱৈকেইজন চাইনালৈ গুচি যাব পাৰিব অৰুণাচলৰ খেলুৱৈকেইজনে পুনৰ চাইনালৈ যাব নোৱাৰিব হাংজাওত সেই এছিয়ান গেমছ অনুষ্ঠিত হ'ব পুনৰ তেনেধৰণৰ ঘটনা পুনৰাবৃত্তি ঘটিব গতিকে এছিয়ান গেমছ হোৱাৰ আগতে ভাৰত চৰকাৰে চাইনা চৰকাৰৰ লগত কথা বতৰা পাতি এই গোটেই প্ৰক্ৰিয়াটোৰ সমাধান সূত্ৰ উলিওৱাটো খুবেই প্ৰয়োজন নতুবা কাশ্মীৰ আৰু অৰুণাচলৰ কিন্তু খেলুৱৈসকল বাৰম্বাৰ বঞ্চিত হ'ব কাৰণ এছিয়ান গেমছ অনাগত সময়ত চাইনাত অনুষ্ঠিত হ'ব ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত অংশগ্ৰহণ কৰাৰ পৰা এই খেলুৱৈসকল বিৰত হ'লেই মূলতঃ এই যি ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ এই গেমছ অনুষ্ঠিত হ'বলগীয়া আছিলে চেংডু নামৰ সেই চাইনাৰ চহৰখনত 2021 চনত কোভিডৰ পৰিপ্ৰেক্ষিতত 2021 চনত অনুষ্ঠিত নহ'ল আৰু 2023 চনত এই গেমছ অনুষ্ঠিত হোৱাৰ কথা আছিলে ৰাছিয়াত কিন্তু ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ কাৰণে ৰাছিয়াই যি আক্ৰমণ কৰিলে ইউক্ৰেইনক তাৰ পৰিপ্ৰেক্ষিতত ৰাছিয়াতো এই যি গেমছ সেই গেমছ কেঞ্চেল হ'ল পুনৰ চাইনাৰ সেই চেংডু নামৰ স্থানত এই ক্ৰীড়া যি স্পৰ্টছমিট পতাৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যাৰ পৰিপ্ৰেক্ষিতত অৰুণাচলৰ এই তিনিগৰাকী খেলুৱৈ এই যি স্পৰ্টছমিটত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকিবলগীয়া হ'ল এই আছিল সবিশেষ ষ্টেপল ভিজাৰ এই ভিজাৰ নীতি চাইনাই গ্ৰহণ কৰে ষ্টেপল ভিজা
পাসপোর্টত স্ট্যাম্প নকৰি পেলাই এখন অতিৰিক্ত কাগজ সংলগ্ন কৰি দিয়ে যিখন কাগজ যেতিয়া ইচ্ছা তেতিয়াই পাসপোর্ট কেৰি কৰা ব্যক্তিজনে ফালি দিব পাৰে গতিকে ইয়াৰ বিৰুদ্ধে কৰিছে ভাৰতবৰ্ষই বিৰুদ্ধে কৰা অন্যতম কাৰণ হৈছে যদি এই প্ৰক্ৰিয়া গ্ৰহণ কৰা হয় তেনে ধৰণৰ ষ্টেপল ভিজাৰে কোনোবা ভাৰতীয়ই চাইনাত প্ৰৱেশ কৰে তেতিয়া ভাৰত চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে এক প্ৰকাৰ মানি লোৱা হ'ব অৰুণাচল ভাৰতবৰ্ষৰ ডিস্পিউটেড টেৰিটৰী বা জম্মু এণ্ড কাশ্মীৰ ডিস্পিউটেড টেৰিটৰী গতিকে ভাৰতবৰ্ষৰ ষ্টেপল ভিজাৰ এই নীতি মানি লোৱাৰ কোনো কাৰণেই থাকিব নোৱাৰে আৰু তাৰ সমান্তৰালকৈ গোটেই বিশ্বই মানি লৈছে জম্মু আৰু কাশ্মীৰ তথা অৰুণাচল প্ৰদেশ ভাৰতৰ ইণ্ট্ৰিগেল অংশ ইণ্ট্ৰিগেল পাৰ্ট বিচ্ছিন্ন কৰিব নোৱাৰে এক অংশ কিন্তু চাইনাই মাজে মাজে এনেধৰণৰ নীতি অৱলম্বন কৰি ভাৰতৰে শত্ৰুতা বঢ়াই থাকে আৰু যি সময়ত ভাৰত আৰু চীনৰ মাজত সীমান্ত অঞ্চলত বিভিন্ন সংঘৰ্ষৰ সূত্ৰপাত হৈছে সেই সময়তে চাইনাই এনেধৰণৰ বিদেশ নীতি গ্ৰহণ কৰি গোটেই বিষয়টোৰ সন্দৰ্ভত বিতৰ্কৰ সূত্ৰপাত কৰিব বিচাৰিছে মূল কথাটো হৈছে অৰুণাচলৰ খেলুৱৈসকল চাইনাত যদি এটা ভেনিউ লোৱা হৈছে চাইনাত যদি এক আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত কৰাৰ ভেনিউ চাইনাক দিয়া হৈছে চাইনাৰ কোনো অধিকাৰ নাই বিদেশী খেলুৱৈসকলক এই ধৰণে বঞ্চিত কৰিবলৈ বিদেশ নীতি চলি থাকিব ৰাজনীতি চলি থাকিব দুখন দেশৰ মাজৰ শত্ৰুতা চলি থাকিব কিন্তু তাৰ মাজত এই শত্ৰুতাৰ মেৰপেচত ৰাজনীতিৰ মেৰপেচত ডিপ্ল'মেচিৰ মেৰপেচত খেলুৱৈসকল সোমাই পৰিব নালাগে পৃথিৱীৰ যি স্থানতে খেল অনুষ্ঠিত হয় এই খেলুৱৈসকল বঞ্চিত হ'ব নালাগে মূলতঃ অৰুণাচলৰ খেলুৱৈসকল এই ভাৰতবৰ্ষৰ চীনৰ বেলিকা অৰুণাচলৰ খেলুৱৈসকল বঞ্চিত হ'ব নালাগে আৰু জম্মু কাশ্মীৰৰ খেলুৱৈসকল বঞ্চিত হ'ব নালাগে প্ৰিয় দৰ্শক এই আছিল বিশ্লেষণ এই বাতৰিটো যিটো বাতৰি শিৰোনাম দখল কৰিছে কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব আমাৰ ইউটিউবৰ ফেচবুক পেজত মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্য আৰু সমালোচনা আমাৰ চালিকা শক্তি ধন্যবাদ